হ্যালো এভরিওয়ান, কি খবর আপনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি আপোনালোকৰ মাজলৈ বহুত দিনৰ মূৰত ভিডিঅ' এটা লৈ আহিছোঁ, মিছ'ৰ হ'ল ভিডিঅ' এটা। আশা কৰোঁ আজি ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। আৰু এতিয়া যিহেতু চামাৰ ডেজ হয়, মই মিছ'ৰ পৰা কেইটামান কাপোৰ অৰ্ডাৰ কৰি আছিলোঁ, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু আপোনালোকৰো যদি ভাল লাগে আপোনালোকে বাই কৰিব পাৰে, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তাত গৈ আপোনালোকে চেক আউট কৰিব। আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেন্ট কৰিবলৈ নাপাহৰিব। চ' দেৰি নকৰি আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক। আৰু এইখিনিতে কওঁ, আপোনালোকে যদি মোৰ চেনেলত নতুনকৈ আহিছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ঠিক আছে, তেতিয়াহ'লে বলক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, এইটো এটা পিংক কালাৰৰ ফ্ৰক হয়, খুব বেছি ধুনীয়া হয় ফ্ৰকটো। এইটো ফ্ৰকটো মোৰ বহুত বেছি ভাল লাগে। এয়া চাওক, একেবাৰে কম দামতে কিনিছোঁ, এইটো কম দামৰ যেন লাগিছেনে বাৰু আপোনালোকে কওকচোন। আৰু তলত এনেকৈ ৰাফেল ডিজাইনত আছে, দেখিছে, খুব বেছি ধুনীয়া হয়। আৰু ইয়াৰ কালাৰ আপোনালোকে তিনিটা পাই যাব, মই পিংক কালাৰত লৈছোঁ। ইয়াত আপোনালোকে অৰেঞ্জ কালাৰো পাব আৰু এটা লাইট পিংক আছে, সেইটো ল'ব পাৰে আপোনালোকে। মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তাত গৈ আপোনালোকে চাব পাৰে। আৰু এই কাপোৰটো খুব বেছি ভাল হয়, আপোনালোকে গৰমৰ দিনতো পিন্ধি খুব বেছি কমফৰ্টেবল পাব। আৰু ইয়াৰ প্ৰাইচটো আছিলে 339 rupees মই লৈছোঁ এইটো। এতিয়া হয়তো প্ৰাইচটো বাঢ়িব পাৰে, কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন। আৰু এতিয়া মই এইটো পিন্ধি আপোনালোকক দেখুৱাই আছোঁ। আৰু এইফালে চাব পাৰে আপোনালোকে, ইয়াতে আপোনালোকে বেল্ট পাব, নিজৰ কঁকালৰ জোখত আপোনালোকে এইটো মাৰি ল'ব পাৰিব। আৰু এয়া চাওক কিমান বেছি ধুনীয়া হয় ফ্ৰকটো, দেখিছেনে? একচুৱেলি পিন্ধি দেখালেহে আপোনালোকে ধৰিব পাৰিব। ঠিক আছে, তেতিয়াহ'লে মই এতিয়া আপোনালোকক পিন্ধি দেখুৱাইছোঁ। ছেকেণ্ডতে আপোনালোকৰ কাৰণে লৈ আহিছোঁ, এইটো হোৱাইট কালাৰত চাৰ্ট হয়। এয়া চাওকচোন কিমান বেছি ধুনীয়া হয় চাৰ্টটো, দেখিছেনে? মই মানে বহুত দিনৰ পৰা ভাবি আছিলোঁ হোৱাইট কালাৰৰ এটা চাৰ্ট ল'ম বুলি, আৰু একেবাৰে কম প্ৰাইচতে মই এইটো চাৰ্ট লৈছোঁ। ইয়াৰ প্ৰাইচটো শুনি আপোনালোকেতো অবাক হৈ যাব, মইতো অবাক হৈছোঁৱে বাৰু। ইয়াৰ প্ৰাইচটো হয় মাত্ৰ 238 rupees। 238ত আপোনালোকে এনেকুৱা ধৰণৰ চাৰ্ট পাই যাব, খুব বেছি ধুনীয়া হয়, পিন্ধিও খুব বেছি কমফৰ্টেবল পাব। আৰু ইয়াৰ হাতটো চাওক লং আছে, আৰু আপোনালোকে ফল্ড কৰি পিন্ধিব, খুব বেছি ভাল লাগে। এয়া চাৰ্টটো কটনৰে হয়, অলপ জৰ্জেট টাইপ হয়, দেখিছেনে? এয়া লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে চাই ল'ব তাত গৈ। আৰু এতিয়া মই ইয়াৰ লুকছটো দেখুৱাই আছোঁ আপোনালোকক কেনেকুৱা লাগে। ঠিক আছে, তেতিয়াহ'লে ব'লক লুকটো আপোনালোকে চাই লওক। এতিয়া আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ এটা জিন্সৰ স্কাৰ্ট। আজিকালি এনেকুৱা ধৰণৰ স্কাৰ্টবিলাক খুব ট্ৰেণ্ডিঙত চলিছে, নহয়নে বাৰু? মোৰ কিন্তু খুব বেছি ভাল লাগে এই স্কাৰ্টটো, আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব এবাৰ। এয়া চাওক, কঁকালত ইলাষ্টিক দিয়া হৈছে, আপোনালোকে নিজৰ জোখত ঠিক কৰি ল'ব পাৰিব। ইয়াতে আপোনালোকৰ দুটা গোটামো দিয়া হৈছে, ইয়াত লগাই ল'ব পাৰিব। আৰু এয়া চাওক, তললৈকে গোটাম দিয়া হৈছে, আপোনালোকে নিজৰ জোখত গোটামটো লগাই ল'ব পাৰিব। এয়া
পিন্ধি দেখালে আপনাদের লুকসটা ধরব পাৰিব, স্কার্টটো কেনেকা ধরনের হয় আর কেনেকা লাগিছে আপনাদের জানাব। কাপড়টা খুব বেশি ভাল হয়, আপনাদের পিন্ধিও খুব বেশি ভাল পাব। আর ইয়ার প্রাইসটা আসছিল মাত্র 500 টাকা। আপনাদের একবারে কম দামত এই জিন্সের স্কার্টটা লোক পাৰিব। আর মোর কারণে বোলো অকনমান বহল হয় স্কার্টটা, অকনমান ঠেক করাব লাগিব। আর সাইজটা আসলে 28, মই রিটার্ন করে 27 লম বলে ভাবিছিল, বেলেগ সাইজ মানে এভেলেবল নাছিলে, 28 আসলে 27 লম বলে ভাবিছিল কিন্তু নাপালো। আর সো এই এটা মই মানে দরজার সর গই অকনমান ঠেক করাই লব লাগিব। তথাপি মই আপনাদের দেখাই আছো লুকসটো কেনেকুৱানো। ঠিক আছে, তেতিয়া হলে স্লিং বেগ হয়, হোয়াইট কালার হয়। সো কি বেশি ধুনিয়া হয় চাওকসন বেগটো। আর এইটো ইয়ার কালার আপনাদের ব্ল্যাকতো পাই যাব। মোর হোয়াইটটা বহুত বেশি ভাল লাগিছিল, সো মই হোয়াইটটাই ললো। আর আপনাদের যদি লব বিচারে মই ডেসক্রিপশনত লিঙ্কটো দি দিছো, আপনাদের বাই করিব পারে। আর ইয়ার প্রাইসটো আসলে 287 রুপিস। ভাল হয় বেগটো, এয়া চাওক কি বেশি ধুনিয়া লাগিছে না, হয়নে? এয়া বেল্ডাল আপনাদের নিজের জোখত দীঘলও করে লোক পারে, চুটিও করব পারে, ইয়াতে এনেকেও ক্যারি করব পারে আপনাদের বেগটো। দেখেছে বেল্টটো আপনাদের ইয়াতে এরাইও লব পারে। সো এয়া মই এরাই দিছো, এটা এনেকৈ এরাইও লব পাৰিব আপনাদের। এয়া চাও এনেকৈও লব পাৰে, মেখেলা চাদৰ লগত পিন্ধিলে আপনাদের এনেকৈ কেৰি কৰিব বেগটো, খুব বেছি ভাল লাগিব। এয়া চাও খুব ধুনিয়াকে ইয়াত বস্তুবিলাক আপনাদের ভরাব পাৰিব, মেকআপৰ বস্তুখিনিও ভরাব পাৰিব, মোবাইলও ধুনিয়াকে সোমাই যাব। সো বেগটো এইটোৱে আছিলে, কেনেকুৱা লাগিছে জানাব। সো গাইজ, আজি ভিডিওটো ইমানখিনিয়ে আছিলে। আপোনালোকে বাৰু আজি ভিডিওটো চাই কেনেকুৱা পালে প্লিজ কমেন্ট কৰি জনাব। তো আজিলৈ আহিছোঁ, বাই বাই।